নমস্কাৰ আপোনালোক আন এটা নতুন ব্লগলৈ স্বাগতম জনাইছো মই আছো বিএস কলেজত আৰু বিএস কলেজত যেহেতু ইলেকচন চলি আছে আপোনালোকে দেখুৱাম 22-23 বৰ্ষৰ সাধাৰণ নিৰ্বাচন চলি আছে বিএস কলেজত আপোনালোকে দেখুৱাম আপোনালোকে পাছত আপোনালোকে ভিডিও চাই থাকিব বিএস কলেজ যিটো ইলেকচন আপোনালোকে একদম মানে বহুত এনজয় হয় মানে এমিন্দা আছে দিনটো দা আছে আৰু গাইজ কি হৈ গ'ল মানে এবাৰ ইলেকচনত নমিনেশ্যন দিয়াৰ সময়ত মানে কোনোবাৰ মানে প্ৰেজেণ্ট কম আছিল কাৰণে বহুত কেইটা নমিনেশ্যন মানে বহুত কেইটা বাইপাছত ফুল হৈ গৈছে মানে কোনোবা হাল্লা মানে যিহেতু আমাৰ বাইপাছত বহুত কেইটা জিকিছে চাব পাৰে মানে বহুতে এনজয় কৰা দেখা মানে বহুত কেইটা Oh my God!